हेलो फ्रेंड्स কি খবৰ মই নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছো আহকচোন এইটোনো কি আনিছো মই আপোনালোকে এইটো বস্তু মোৰ হাতত কি দেখিছে নিশ্চয় এইটো এটা ক্যালকুলেটৰ কিন্তু এই ক্যালকুলেটৰটো অলপ বেলেগ ধৰণৰ ক্যালকুলেটৰ ইয়াতে চাওকচোন এই ক্যালকুলেটৰটোত sin থিটা cos থিটাও ক্যালকুলেশন কৰিব পাৰি অৰ্থাৎ sin থিটা cos থিটাৰ মান উলিয়াব পাৰি আৰু বহুত কিবা কিবি কৰিব পাৰি এই চাওক মই sin 30 ডিগ্ৰীৰ মান উলিয়াই 32 কিয় লিখা গল কাটি বলে 30 লিখিব লাগিব চাওক sin 30 ৰ মান কিমান হ'ব আমি তো সবে জানোৱে নাজানিলে ক্লাস 9 ৰ কিতাপত চাব লাগিব নহলে সৰি ক্লাস 10 ৰ কিতাপত চাব লাগিব এই দেখিছে নে হাফ মানে 1/2 এই বস্তুটো কৰ পৰা আহিছে এই ক্যালকুলেটৰটোৰ প্ৰাইস এটা অলপ বেলেগ ধৰণৰ ক্যালকুলেটৰ সাইন্টিফিক ক্যালকুলেটৰ হয়তো আপোনালোকৰ তাতে নাই কিছু মানে থাকিব পাৰে এটা cos 30 ৰ মান উলালে কিমান হ'ব cos 30 ডিগ্ৰী কিমান হ'ব √3/2 দেখিছে না এই ক্যালকুলেটৰটো কেনেকুৱা ধৰণৰ ক্যালকুলেটৰ ভগ্নাংশ লিখিব পৰা ক্যালকুলেটৰ মানে উত্তৰটো ভগ্নাংশত দিছে আমাক এটা 1030 ডিগ্ৰীৰ মান কিমান হ'ব হেতু চাব পাৰো 1030 ডিগ্ৰীৰ মান কিমান হ'ব 1030 ডিগ্ৰী 30 ইকুৱেল দবাই দিলো ইয়াতে √3/3 কিয় দেখাইছে আসলতে 1/√3 হয় 1/√3 মানে পৰিমেয় কৰিলে √3/3 এ হয় উত্তৰটো সেই কাৰণে ইয়াত √3/3 দেখুৱাইছে মানটো যিসকলে মেথছৰ বিষয়ে অলপ জানে তেওঁলোকে গম পাব এইবিলাক কি সাইন কস কৰি আছো মুঠতে ভাল লাগিলে ভিডিওটো শেষৰ ফাললৈকে চাওক আৰু ভিডিওটোত মই বহুত ইন্টাৰেস্টিংলি বস্তুখিনি বুজাই দিছো সাইন্টিফিক ক্যালকুলেটৰ কেনেকৈ মানে এটো অলপমান বেলেগ ধৰণৰ আৰু বস্তুটো এতে কি আছে আৰু ইয়াত কি কৰিব পাৰি ইয়াত আপুনি বৰ্গমূল উলিয়াব পাৰে বৰ্গ সংখ্যা ল'ব পাৰে এই চক এটা 72 ৰ আমি বৰ্গ সংখ্যা ল'ব লাগে ইয়াতে এটা বাটনে আছে স্কয়াৰ উলিওৱাৰ কাৰণে এক্সট্ৰাকে এয়া 5184 72 ৰ বৰ্গমূল ঠিক তেনেকুৱা কথা আমি আকৌ কি কৰিব পাৰো আমি এটা বস্তুৰ বৰ্গমূল ল'ব পাৰো বৰ্গ সংখ্যা উলিয়াব পাৰো মই বৰ্গমূল লৈ দেখাম এবাৰ এটা বৰ্গমূল লৈ দেখাও ৰব আপোনালোকক বৰ্গমূল লওঁ 625 ৰ বৰ্গমূল ল'ব লাগিলে এটো অকমান ভুল লাগি গল ৰব এখিনি মুছিব লাগিব এখিনি কাটি ল'ব লাগিব এটা মানে এই বৰ্গমূলৰ যেটো বাক্সা লৈছো মই হেটোৰ ভিতৰতে লিখিব লাগিব এই বৰ্গমূল চিনটো দি পেলে আমি এনেকৈ 625 টো ভিতৰত ভৰাই দিলে সমান চিহ্ন দবালে চাওক 625 ৰ বৰ্গমূল কিমান হল 25 বৰ্গমূল উলিয়াব পাৰি আৰু এটোত বহুত কিবা কৰিব পাৰি মই ভিডিওটো আকৌ এবাৰ চাওকচোন কি কৰিব পাৰি এই চাওক ইয়াৰে আপোনাৰ ঘন উলিয়াব পাৰি ঘন সংখ্যা হয়নে তাৰ পিছত কি কৰিব পাৰি ঘনমূল ল'ব পাৰি ইনভাৰ্স লিখিব পাৰি চাওক 9 টু দি পাৱাৰ -1 মানে কি 1/9 তো আমি অনুন্নক ল'ব পাৰো তাৰ পিছত কি কৰিব পাৰো আমি ABCD লিখিব পাৰো ইয়াতে পাইৰ মান কিমান হ'ব এটো পাইৰ মান পাইয়ে দেখা আছে এতিয়া যদি আমি দশমিকত নিব লাগে হেয়া 3.14 পাইৰ মান ওলাই পাইটো লিখিব পাৰি তাৰ পিছত আৰু কি লিখিব পাৰি আৰু আপুনি ইয়াতে ABCD লিখিব পাৰে এনেকুৱা ক্যালকুলেটৰ হয়তো দেখা নাছিলে মই দেখাম দিয়কচোন কেনেকৈ ABCD লিখে এতিয়া মই ভগ্নাংশ লিখি দেখাই আছো এটা ভগ্নাংশ লিখি দেখাইছো চাওক 8/9 দেখিছে নে ভগ্নাংশও লিখিব পাৰি ইয়াতে 8/9 হল ভগ্নাংশ লিখি দেখালো এটো দশমিকতো প্ৰকাশ কৰিব পাৰি আমি ভগ্নাংশতে ৰাখিছো আৰু কি কৰিব পাৰি ভগ্নাংশৰ যোগ বিয়োগও কৰিব পাৰি মই ভগ্নাংশৰ যোগ বিয়োগ কৰি দেখাও ৰব এটা 1/2 প্লাস কিমান কৰো 7/9 9 কো 9 সমান চিহ্ন দবাই দিও কিমান হল এই চাওক 23/18 আপোনালোকে যদি কাগজ কলম লৈ চাই কৰিছে এটা হেতুৱে পাব বুজিলে যদি ভিডিওটো ভাল লাগিছে লাইক কৰক শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু এনেকুৱা ধৰণৰ ইন্টাৰেস্টিং আৰু অলপ বেলেগ টাইপৰ ভিডিও চাবৰ কাৰণে কি কৰিব আৰু
চাই থাকিব চেনেলটো। বাই বাই।